ফ্ৰেণ্ডছ, ৱেলকাম টু মাই আনাদাৰ ব্লগ। আমাৰ ঘৰৰ ওচৰতে ৰাখৰ ৰিহাৰ্চেল হৈ আছে, সেই গতিকে মই ভাবিছোঁ আপোনালোকক ৰাখৰ ৰিহাৰ্চেল দেখাওঁ। আৰু আমাৰ ৱেষ্ট কাৰ্বি আংলঙৰ আমাৰ গাঁৱত মানে নামটোৰাত কেনেধৰণৰ মানে ৰাখৰ ৰিহাৰ্চেল হয় আপোনালোকে সেয়া অলপমান দেখাম ব্লগটোৰ জৰিয়তে। আপোনালোকে ব্লগটো কণ্টিনিউ চাই যাওক। আমাৰ ডাৰ্লিং কেইজনী ওলাই আছে, এইবিলাক চোৱাচোন, এইপিনে চোৱা। এতিয়া আমাৰ যাবলৈ হ'ল কিটো দাদা গাড়ী চলাব আৰু তেখেতৰ গাড়ী যেতিয়া ৰাখ ৰাখ এজনী বৌ বলা বলা উঠা হাই বলা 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 লগ অন কৰেনে তো আহা বেগটো লচোন মেডিকেলৰ মাইনু খবৰ ভাল নে কি খবৰ ভাল আমাৰ গাড়ী ষ্টাৰ্ট হ'ল, আমি এতিয়া যাবলৈ হ'ল। আমাৰ একদম ঘৰৰ ওচৰতে ৰাখৰ ৰিহাৰ্চেল হৈ আছে। দিলদা ৰেডি আপোনালোকে ব্লগটো কণ্টিনিউ চাই যাওক। আৰু মই দেখাই আছোঁ আমাৰ নামটো আদিপি ৰিহাৰ্চেল কেনেকুৱা হয় ৰাখৰ। আপোনালোকে ব্লগটো কণ্টিনিউ চাই যাওক। ৰেডি নো ৰাখ নাচাব ৰেডি ৰেডি বনাও ন আতে কৈ ৰাখো নি এতিয়া মই নামিব হ'ল। আমি পালোহি ৰাখৰ জেগা। মই কৈছিলো ন 5 মিনিটৰ ৰাস্তাত আছে। পাইছা? তহঁতে লাজ নকৰিবি দেই নাচিবলৈ। অ আমাৰ এজনীয়ে নানাচো বুলি ক'লেই। বাই দিলদা বল এতিয়া আহি যা আহি যা তহঁতকে জনীয়া ৰাখ শিকাবলে সময় হৈছে এতিয়া। অ বাইনু যা নাচ গৈ, কিয় নানাচ যা। আমাৰ মাহঁতো আহিছে, ভাবাই নাছিলো আহিবা বুলি। মা খুৰী হাই বুলি কৈ দিয়া। কি কৰিব মহাদুৰ্গে কান্দি দিলা গল ৰেৱতে বোলা হে পানবল্লভ নানাচা নেকি বৌ নাচি দেখা দাদা চা বলা বলা এবাৰ ময়ো নাচিম চাদৰ মেখেলা পিন্ধি অহাৰ কাৰণে নাচিবই পাৰা দেখোন কিন্তু নাচ নাচ লাগি আছে মোৰ লগৰ কোনো মানে নাথাকিব বুলি পিন্ধি অহা নাই এতিয়া নাচিমগৈ আৰু ৰ'ব নোৱাৰো আৰু আইজয় জেগা পাই দি আছা গাইছ আপোনালোকে আহিব আঠ তাৰিখে ৰাখ আহিব আপোনালোকে বেছি দিন নাই ৰেডি হ'লে ৰাখিবলৈ
নাচিম আৰু এতিয়া মই পাঁচ চাৰে পাঁচমান বাজিলে ফাইনেলি আহি পালোহি ঘৰ আৰু আপোনালোকৰ ব্লগটোৰ জৰিয়তে দেখুৱালোঁ আমাৰ ইয়াত কেনেদৰে ৰাখ ৰিহাৰ্চেল কৰি আছে আৰু যদি এই ব্লগটো চাই ভাল পালে তেন্তে লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব বাই বাই